কা মহামান্য উচ্চতম ন্যায়ালয়ত এটা গোচৰ চলি আছে সেই গোচৰ যি ৰায় দিব সেই ৰায় আমি ৰাইজে প্ৰত্যেকে মানি লবলৈ বাধ্য কাৰণ উচ্চতম ন্যায়ালয় মহামান্য উচ্চতম ন্যায়ালয় গোচৰ নকব আৰু সাগে কাৰ বিপক্ষে নহয় মই আজি অলপ পিছত এটা ৰাজনৈতিক দলত যোগদান কৰিম ৰাজনৈতিক দলটোৰ যেটো সিদ্ধান্ত সেই সিদ্ধান্ত মানি চলিবলৈ বাধ্য গতিকে ৰাজনৈতিক দলটোৰ যি স্থিতি সেই স্থিতি মোৰ স্থিতি হ'ব।